নমস্কাৰ মই ধৰিত্ৰী বৰখা আপোনালোকে চাই আছে সত্য দেখখনত প্ৰকৃততে হৈছে কি এফালে যদি খৰাং আনফালে একো ধাৰাখাৰ বৰষুণ আপোনাৰ হয়তো আমাৰ ওপৰত খং উঠিব পাৰে যে বৰষুণ কত উঠাটো স্বাভাৱিক কাৰণ আপোনাৰ মোৰ অঞ্চলত এতিয়া বৰষুণ নাই এতিয়া হাহাকাৰময় পৰিস্থিতি সৃষ্টি হৈছে গৰমৰ বাবে কিন্তু দেখৰে এটা প্ৰান্তত এতিয়া বানপানীৰ তাণ্ডৱ শুনিবলৈ আচৰিত যেন লাগিলেও এয়াই সত্য হঠাৎ অহা বানৰ বাবে এতিয়া হাহাকাৰময় পৰিস্থিতিৰ সৃষ্টি হৈছে সাধাৰণ ৰাইজৰ মাজত প্ৰথমতে আহিছোঁ অসমৰ কথালৈ অসমত এতিয়া কি পৰিস্থিতি সেই কথা নতুনকৈ কোৱাৰ কোনো প্ৰয়োজন নাই সকলোৱে জানে অসমত এতিয়া কেৱল গৰম আৰু গৰম অসম এতিয়া যেন অগ্নিকুণ্ডলৈ পৰিৱৰ্তন হৈছে ছেপ্টেম্বৰ মাহতো এতিয়া প্ৰচণ্ড গৰম খেতি পথাৰত চিৰাল ফাট মেলিছে মানুহ বাহিৰলৈ ওলাব নোৱাৰা এটা অৱস্থা সৃষ্টি হৈছে অসমত আৰু প্ৰতিদিনেই বাঢ়ি গৈছে এতিয়া তাপমাত্ৰা পুৱাতে আৰম্ভ হৈছে বিদ্যালয় পূৰ্বে কিন্তু এনেধৰণৰ পৰিৱেশ নাছিল সেই কথা সকলোৱে জানে ছেপ্টেম্বৰ মাহত ঠাণ্ডা ঠাণ্ডা এটা পৰিৱেশ আছিল কিন্তু এতিয়া যেন সেই পৰিৱেশ নাই এইবাৰৰ কথা যেন অকণমান সুকীয়া আৰু প্ৰখৰ ৰ'দৰ বাবে এতিয়া কৃষকৰ মাজতে হাহাকাৰময় পৰিস্থিতিৰ সৃষ্টি হৈছে মোৰে কপালে হাত দিবলগীয়া হৈছে এতিয়া কৃষকসকলে এই গৰমতে ধানখিনি ৰঙা পৰি যায় আছে পথাৰত পানী নাই আৰু বৃহৎ কাণ কাটা মানুহগিলা এই পথাৰত খেতিৰে ওপৰত নিৰ্ভৰ আমি ছয় বিঘা মাত্ৰ কৰিছোঁ কাঠিৰ ধানৰ কৰিছে এনে কাবা গৰু ছাগলী বেচাই কৰিছে আৰু বৰষুণৰ বাবে এতিয়া ঠায়ে ঠায়ে আৰম্ভ কৰিছে ভেকুলীৰ বিয়া আল্লাহৰ ওচৰত এতিয়া দোৱা মাগিছে যে অতি সোনকালে আমাক বৰষুণ লাগে হয়তো আপোনাকো লাগে মোকো লাগে কাৰণ এক হাহাকাৰময় পৰিস্থিতিৰ সৃষ্টি হৈছে গৰমৰ বাবে আৰু যিহেতু আল্লাহৰ ওচৰত এতিয়া দোৱা মাগিছে বিভিন্ন প্ৰান্তত ৰাজ্যৰ আমি দৃষ্টাংশ দেখুৱাইছোঁ লগতে মন্তব্য আগবঢ়াইছোঁ ভেকুলী আৰু চেং আমি দৰা কইনা বনাই আমি বিয়া আয়োজন কৰিছোঁ আগৰ পৰা চলি অহা এই পৰম্পৰা ঠিক তেনেদৰে আমি এইবাৰো ইমান খৰাং কাৰণে পথাৰত ধান খেতি নষ্ট হৈ গৈছে ৰঙা পৰি গৈছে সেইকাৰণে আমি গোটেই আমি মহিলাসকলে লগ লাগি আমি ভেকুলী আৰু চেঙৰ বিয়া পাতিম বুলি আজি আমি পানী তুলি আহিলোঁ কিন্তু নাই কোনো কাম নাই পুৱা বেলিটোক চাই ৰাইজে এতিয়া কৰিবলগীয়া হৈছে যে আজিও অৱস্থা বেয়া কৰিব নেকি গৰমে এইবাৰ আহিছোঁ বানপানীৰ প্ৰসংগলৈ গৰমৰ কথা ক'লোঁ কিন্তু এইবাৰ আপুনি আপোনালোকক মই বানপানীৰ কথা ক'ম দেশৰে এটা প্ৰান্তত ভয়াৱহ বানৰ সৃষ্টি হৈছে উত্তৰ প্ৰদেশ বিহাৰত বানে এতিয়া ভয়ংকৰ ৰূপ লৈছে নাজল নাথল অৱস্থা এতিয়া বিহাৰবাসীৰ মাজত তীব্ৰ খাদ্য আৰু পানীৰ সংকটত ভুগিছে এতিয়া বিহাৰ উত্তৰ প্ৰদেশৰ জনতা আশ্ৰয় শিবিৰত এতিয়া আশ্ৰয় ল'বলগীয়া হৈছে অসহায় জনতা কিয়নো চৌদিশে এতিয়া বানৰ তাণ্ডৱ প্ৰশাসনৰ ফালৰ পৰা দিয়া হৈছে এতিয়া খাদ্যৰ যোগান ধৰিছে প্ৰশাসনে আৰু হঠাৎ এনেধৰণে ঘটা অস্বাভাৱিক পৰিৱেশে এতিয়া ভবাই তুলিছে সাধাৰণ জনতা কি হ'বলৈ গৈ আছে প্ৰকৃততে প্ৰকৃতিৰ এনে পৰিৱেশে এতিয়া চিন্তিত কৰি তুলিছে আপোনাক মোক সকলোকে আপোনালোকৰ ফালে এতিয়া বতৰ কেনেকুৱা বা কোনো কোনো ৰাজ্যত বৰষুণ দিছে নেকি যদি আপুনি মতামত জনাব বিচাৰিছে তেন্তে জনাব পাৰে আমাৰ কমেণ্ট ছেকশ্যন খোলা আছে আৰু ভিডিঅ'টো চাই থকাৰ বাবে আপোনালোক সকলোকে ধন্যবাদ জনাইছোঁ